গুড মৰ্নিং সকলোকে। আজি হৈছে 21 নৱেম্বৰ আৰু এয়া মই কাপোৰ প্ৰেছ কৰি মেলি ধুনীয়াকৈ জাপি মেলি থৈছোঁ। ভাইটি মানে মোৰ দেউটো যাব আজি হকীয়েকৰ বিয়া আৰু ভাইটি হৈছে ছাতিধৰা, মানে কাইলৈ বিয়া আছে, আজিয়ে যাব শিৱসাগৰ হয়। আৰু এইফালে মই কাপোৰবিলাক ৰেডি কৰি দিছোঁ ধুনীয়াকৈ। এইফালে মা মই দুইজনী লাগি আছোঁ। এয়া ভাইটিয়ে গাড়ী ধুই আছে, লগতে লেপটপত নিজৰ কামো কৰি আছে। আৰু বতৰটো আজি খুব ডাৱৰীয়া কৰিছে, ৰ'দ একেবাৰে নাই। আৰু ভাইটিৰ লগত লগৰো যাব, সেইটো কাৰণে ভাত খোৱাকৈ আমাৰ ঘৰলৈ আহিব। সেইকাৰণে সোনকালে বনাই লওঁগে, জলদি জলদি ভিডিঅ'টো চাই থাকিব। যিহেতু আজি দেওবাৰ, এফালে নিজৰ নিজৰ কামত সকলোবিলাক বিজি, এফালে মোবাইল চোৱাত বিজি। এয়া ভাত ৰেডি, দুপৰীয়া সাজ একদম জলদি জলদি মায়ে বনাইছে। ভাত অকণমান দিছোঁ, এওঁ যিহেতু ভাত নাখায়। কেনেকুৱা মজা? এয়া ভাইটিৰ লগৰ নেহা আৰু অৰিন্দম। আজি কাহিখন ভালকৈ দেখাব নোৱাৰিলোঁ, কাৰণ বহুত দেৰি হৈ গ'ল, এওঁলোকৰ দেৰি হৈ যাব এইবিলাক কৰি থাকিলে। সেইকাৰণে অকণমান ভিডিঅ' কৰি দিলোঁ। এয়া এতিয়া যাবলৈ গাড়ী উলিয়াইছে আৰু আমাৰ গাড়ীয়ে লৈ যাব, লগত লগৰ এজনী আৰু তাৰ লগৰটো যাব। হেপি জাৰ্ণি গোটেইকেইটাই কৈছোঁ, হেপি জাৰ্ণি। বাহিৰে যা, আইতা ভাত আনিছে, ৰীতা মই চলো ফলমি। এয়াত পুৰা খাইছে, ই অকল গাখীৰ খাই নাজানে। আমাৰ কুটি, এয়া কুটি বাচ্চা। হাই কদে, হাই বু বু কদে, এইজনী একো নকয়, নেমাতে অকল খাবলৈ জানে। আজি বতৰটো ঠাণ্ডা ন পুৰা, আজি খানা কেনেকুৱা লাগিলে খাই কৈ দিয়া। ঠিকে আছিলে, মজা মায়ে ন ধুনীয়া বনাই ন। এয়া এতিয়া আলহী গ'ল আৰু আমি খাবলৈ লৈছোঁ, মানে ভালকৈ দেখাব নোৱাৰোঁ আৰু ধুমধাম। এতিয়া ভোক লাগিছে কাৰণে খাই লৈছোঁ, দাইল চাইল নালাগে, দাইল চাইল নালাগে, মাংস আৰু ভাত এয়া খাই আছোঁ, খাই লওঁ আৰু। এতিয়া ভাত পানী খাই আজৰি, আজৰি মানে ভাতকেইটা খাই বাচন চাচন ধুই এতিয়া আকৌ এফালে যাব লৈছোঁ। ওচৰতে দেওবৰীয়া বজাৰ বহে, তালৈকে বোলো অকণমান ওলাই যাওঁ, গৈ পোৱা নাই, মানে আগতে গৈছোঁ বহুত বছৰ আগতে। এতিয়া গৈ চাওঁচোন এনেই মা আৰু মই কি কিনো পাওঁ চাওঁগৈ। এইফালে মাও ৰেডি হ'ল, এয়া ডাষ্ট খাই দিয়ক ধুনীয়াকৈ। হা এয়া মা মই এতিয়া যাওঁ আৰু। এয়া আমি এতিয়া গৈ আছোঁ বজাৰ, পোৱাগৈ নাই আৰু পামগৈ। এইফালে মা খোজকাঢ়ি খোজকাঢ়ি দুজনী গৈ আছোঁ, চলো চাই দিয়ক। এয়া আমি গৈ আছোঁ, এতিয়া কি কি উঠাম উঠাম আৰু এইফালে বেগ এটা লৈ গৈ আছোঁ আৰু। কোনদিন আহিয়ে পোৱা নাই এখন বজাৰ ন? মা নাই আৰু আজিলৈকে ন, মই আহিছোঁ বাৰু আগতে, এতিয়া আকৌ আহিছোঁ আৰু বহুত দিনৰ মূৰত, বহুত বছৰৰ মূৰত। দুলীয়াজান ষ্টেচন আৰু আমি এতিয়া এইফালে ৰেলৰ আলি আলি আহি আছোঁ।
বহুত ডাঙৰ উঠিবগৈ লাগিব। আজি বতৰটো একদম বেয়া, ঠাণ্ডাও লাগিছে বাৰু দেই, বহুত ঠাণ্ডা পেলাইছে আৰু। এইকেইদিন ঠাণ্ডা পেলোৱা নাছিলে বাৰু। গৈ আছো এইফালে আছে ষ্টেচনটো, আমি এতিয়া ট্ৰেইনৰ আলি আলি আহি আছোঁ আৰু। এয়া আমাৰ দুলীয়াজান ষ্টেচনৰ ওচৰত বহা ডিৰিয়েল বজাৰ, এইফালে শাক পাচলি শাক পাচলি বহে বাৰু। দেখাম বাৰু আপোনালোকক যদি দেখাব পাৰোঁ অকণমান। এয়া আমি ৰেল গেট পালোহি, এতিয়া বজাৰ কৰি হৈ গ'ল, এতিয়া ঘৰলৈ যাওঁ, ৰেডি সোমাই যাম। আৰু ব'লক তেন্তে আজি আমি আপোনালোকৰ ৰাস্তাটো দেখাই যাওঁ আমাৰ ঘৰৰ ফালে যোৱা। এয়া আমাৰ ইন্দ্ৰপুৰী নামঘৰৰ গেটখন আৰু আমাৰ মূল গেটখন। এফালেদি এতিয়া আমি সোমাই গৈ আছোঁ, মা মই 100 টকাতে বেগ ভৰ্তি পূৰা। এয়া এফালে এটা মায়ো লৈ আছে বাৰু, নহয় 60 টকা 60 টকাতে একদম সস্তা, মানে ইভাগেতো কিনিবই নোৱাৰি ইমান দাম। এতিয়া গৈ আছোঁ আৰু, 20 টকা কিলো, 20 টকা নি চব কিলো, কুন্দুলি 20 টকা কিলো, লাই শাক 20 টকা, 3 মুঠি ডাঙৰ ডাঙৰ। দুলীয়াজনৰ মানুহখিনি ইয়ালৈ আহিব আৰু, 100 টকাতে একদম 2টা বেগ ভৰ্তি হৈ যাব। এয়া ঘৰ পালোহি আহি, খোজকাঢ়ি খোজকাঢ়ি ভাগৰ লাগি গৈছে। এয়া কমলা, তাৰপিছত এটা কলডিল, এইখিনি তামোল পাণ সকামৰ কাৰণে, এইখিনি সকলোবিলাক কাপ চব্জি। এইফালে ভোট জলকীয়া লৈ আনিছোঁ আচাৰ থ'বলৈ, এইফালে লাই শাক, এইফালে ধনিয়া, কুন্দুলি, এইবিলাক চব তলত সোমাই আছে আৰু 60 টকাতে বেগ ভৰ্তি। এয়া বজাৰৰ পৰা অনা এতিয়া বতৰৰ ফল খাই লওঁ, কমলা মিঠা নাখাওঁ ৰ, মিঠা মায়ো খাই আছে আৰু ময়ো খাই আছোঁ। আজিৰ ভিডিঅ'টো দেখাবলগীয়া ইমানখিনি আৰু, যদিহে ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই দিদক।